মৰিগাঁও সৰুবৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। মটৰ চাইকেলৰ খুন্দাত মৃত এজন কিশোৰ। মৃত কিশোৰটিৰ 13 বছৰীয়া মাছুম আলী বুলি জানিব পৰা গৈছে। সৰুবৰীত দলঙৰ ওচৰত খুন্দা মাৰে এখন তীব্ৰবেগী মটৰ চাইকেলে আৰু থিতাতে মৃত্যু হয় কিশোৰটিৰ। অন্যহাতে সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ অন্য এজনক। দুৰ্ঘটনা সংঘটিত কৰা মটৰ চাইকেলখনৰ নম্বৰ AS21M6709 বুলি জানিব পৰা গৈছে। চুকুৰ আলী নামৰ মটৰ চাইকেল আৰোহীজনক গুৱাহাটীলৈ প্ৰেৰণ কৰাৰ লগতে ৰজত আলী নামৰ এজনক মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰিছে। ল'ৰাটো ৰাস্তাত ৰৈ আছিলে, সেয়াতে আপোনাৰ এই বজাৰৰ পৰা আহি আছে, সৰুবুৰি বজাৰৰ পৰা দলঙৰ মূৰত ৰৈ আছে, সেয়াতে আহি পেলাই মাৰি দিলে। এজন ঢুকাইছে? অঁ, এজন ঢুকাইছে। বাইকখনত কিমান দাম কিমান ল'ৰা আছিলে? কেইটা ল'ৰা আছিলে? দুজন আছিলে। হয়, ঢুকোৱাজন যে ঢুকালে, যিজন ঢুকাইছে তেওঁৰ নামটো মাছুম আলী। ঢুকোৱাজনৰ নাম মাছুম আলী। হয়, তেওঁ ক'ত ৰৈ আছিলে? এই দলঙৰ মূৰত ৰৈ আছিলে। তাৰপিছত সিহঁতে আহি পেলাই পা আহি আছে আপোনাৰ এই সৰুবুৰি বজাৰৰ পৰা আহি পেলাই মাৰি দিলে সিহঁতক। এই আপোনাৰ এই সৰুবুৰিৰ পৰা অলপ আগত এটা দলং আছে, এই দলঙৰ মূৰত বাটাৰ ওচৰত, দলঙৰ মুখতেই বাটাৰটো দুজন আছিলে। নাই নাই, নামকেইটা নাজানো, ল'ৰা দুটা ছিংগল বস্তি বুলি কয়। যিজন ঢুকালে নামটো মাছুম আলী। বয়স কিমান হ'ব? বয়স 13 বছৰ। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। Join BSc Nursing NGNN at St. Martha Institute of Nursing, Guwahati under SN Group of Institutions.